আপোনালোকক এই দৃশ্য দেখুৱাইছোঁ। এয়া হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্য। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পৰ্যটকৰ দললৈ চোঁচা লৈছে এটা প্ৰকাণ্ড কুকুৰে, যাৰ ফলত বাগৰি পৰিবলগীয়া হয় পৰ্যটকৰ দলটো। এটা প্ৰকাণ্ড কুকুৰে এনেধৰণে আক্ৰমণ কৰিবলৈ চোঁচা লয় উদ্যানত। পুনৰ এবাৰ উল্লেখ কৰিছোঁ, মানাহ ৰাষ্ট্ৰীয় উদ্যানত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বাঁহবাৰী বনাঞ্চলত পৰ্যটকৰ বাহনত আক্ৰমণ কৰিছে এটা প্ৰকাণ্ড কুকুৰে। সুলেমান আলী আৰু আস্কর আলী আহমেদ আমাৰ টুৰিষ্ট, আমাৰ ইয়াতে জংঘলত আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত সোমাইছিলে, জিপচি চাফাৰী কৰিছিলে আৰু ইতিমধ্যে এটা গড়ে মানে তেওঁলোকক আক্ৰমণ কৰা বুলি, ইতিমধ্যে গাড়ীত মানে আক্ৰমণ কৰা বুলি আমি ইতিমধ্যে গম পালোঁ। ধুবুৰীৰ পৰা মোৰ দাদা এজনে মোক ফোন কৰিলে, ফোন কৰাৰ পিছত মই খবৰ লৈছোঁ আৰু খবৰ লোৱাৰ পিছতে আমি গম পালোঁ যে এইটো বস্তুটো আমাৰ তাতে আমাৰ দুৰ্ঘটনা হোৱা বুলি। আৰু তেওঁ খবৰ ল'ব দিয়াতে মই খবৰ লৈছিলোঁ আৰু তেওঁলোকে ইতিমধ্যে মানে সুকলমে ওলাই তেওঁলোকে নিজৰ ঘৰলৈ গুচি গ'ল। আৰু ইয়াৰ পৰা ক'ব পাৰোঁ যে মানাহত জীৱ জন্তুৰ সংখ্যা বাঢ়িছে আৰু আমাৰ মানাহত যিখিনি মানে জীৱ জন্তু বাঢ়িছে তাৰ ফলত কিছুমান সাৱধানতা অৱলম্বন কৰাটো অতিকৈ প্ৰয়োজন হৈছে, যাৰ কাৰণে আমি আমাৰ ডিপাৰ্টমেণ্ট তথা আমাৰ যিখিনি মানে পৰ্যটক আছে গোটেইকেইজনক আমি কৈছোঁ যে তেওঁলোকে সাৱধানতা অৱলম্বন কৰি আমাৰ ইয়াতে পৰ্যটক হিচাপে তেওঁলোকে আহিছে তেওঁলোকে ফুৰি যাওক আৰু জীৱ জন্তুৰ যোনটো নেকি আমেজ তেওঁলোকে সঁচাকৈ পাব। আৰু ইয়াৰ আগৰ পৰিৱেশ নাই, বৰ্তমান পৰিৱেশ পৰিস্থিতি অলপ পৰিৱৰ্তন হৈছে, জীৱ জন্তুৰ সংখ্যা বাঢ়িছে, গতিকে আপুনি সঘনাই মানে দেখিবলৈ পাব হাতী বাঘ ভালু যিকোনো বস্তু মানে আমাৰ সহজতে দেখিবলৈ পাব। সেইটো হিচাপে আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান এটা ঐতিহাসিক আৰু বিশেষকৈ মানে বিশ্ব দৰবাৰত এটা মানে ভাল এটা নাম মানে কঢ়িয়াই আনিবলৈ সক্ষম হৈছে এইটো আমি অনুমান কৰিব পাৰিছোঁ। আঘাত তেওঁলোকে মানে পৰি যোৱাতে অলপমান দুখ পাইছে হাতত, এনেকুৱা এনে বেছি জখম হোৱা নাই আৰু এনে ঠিকে আছে বুলি কৈ তেওঁলোকে ইয়াৰ পৰা মানে ৰাওনা হৈছে। আপোনালোকক এই দৃশ্য দেখুৱাইছোঁ, এয়া হৈছে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ দৃশ্য। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পৰ্যটকৰ দললৈ চোঁচা লৈছে এটা প্ৰকাণ্ড কুকুৰে, যাৰ ফলত বাগৰি পৰিবলগীয়া হয় পৰ্যটকৰ দলটো। এটা প্ৰকাণ্ড কুকুৰে এনেধৰণে আক্ৰমণ কৰিবলৈ চোঁচা লয় উদ্যানত। পুনৰ এবাৰ উল্লেখ কৰিছোঁ, মানাহ ৰাষ্ট্ৰীয় উদ্যানত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বাঁহবাৰী বনাঞ্চলত পৰ্যটকৰ বাহনত আক্ৰমণ কৰিছে এটা প্ৰকাণ্ড কুকুৰে। সুলেমান আলী আৰু আস্কর আলী আহমেদ আমাৰ টুৰিষ্ট, আমাৰ ইয়াতে জংঘলত আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত সোমাইছিলে, জিপচি চাফাৰী কৰিছিলে আৰু ইতিমধ্যে এটা গড়ে মানে তেওঁলোকক আক্ৰমণ কৰা বুলি, ইতিমধ্যে গাড়ীত মানে আক্ৰমণ কৰা বুলি আমি ইতিমধ্যে গম পালোঁ। ধুবুৰীৰ পৰা মোৰ দাদা এজনে মোক ফোন কৰিলে, ফোন কৰাৰ পিছত মই খবৰ লৈছোঁ আৰু খবৰ লোৱাৰ পিছতে আমি গম পালোঁ যে এইটো বস্তুটো আমাৰ তাতে আমাৰ দুৰ্ঘটনা হোৱা বুলি। আৰু তেওঁ খবৰ ল'ব দিয়াতে মই খবৰ লৈছিলোঁ আৰু তেওঁলোকে ইতিমধ্যে মানে সুকলমে ওলাই তেওঁলোকে নিজৰ ঘৰলৈ গুচি গ'ল। আৰু ইয়াৰ পৰা ক'ব পাৰোঁ যে মানাহত জীৱ জন্তুৰ সংখ্যা বাঢ়িছে আৰু আমাৰ মানাহত যিখিনি মানে জীৱ জন্তু বাঢ়িছে তাৰ ফলত কিছুমান সাৱধানতা অৱলম্বন কৰাটো অতিকৈ প্ৰয়োজন হৈছে, যাৰ কাৰণে আমি আমাৰ ডিপাৰ্টমেণ্ট তথা আমাৰ যিখিনি মানে পৰ্যটক আছে গোটেইকেইজনক আমি কৈছোঁ যে তেওঁলোকে সাৱধানতা অৱলম্বন কৰি আমাৰ ইয়াতে পৰ্যটক হিচাপে তেওঁলোকে আহিছে তেওঁলোকে ফুৰি যাওক আৰু জীৱ জন্তুৰ যোনটো নেকি আমেজ তেওঁলোকে সঁচাকৈ পাব। আৰু ইয়াৰ আগৰ পৰিৱেশ নাই, বৰ্তমান পৰিৱেশ পৰিস্থিতি অলপ পৰিৱৰ্তন হৈছে, জীৱ জন্তুৰ সংখ্যা বাঢ়িছে, গতিকে আপুনি সঘনাই মানে দেখিবলৈ পাব হাতী বাঘ ভালু যিকোনো বস্তু মানে আমাৰ সহজতে দেখিবলৈ পাব। সেইটো হিচাপে আমাৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান এটা ঐতিহাসিক আৰু বিশেষকৈ মানে বিশ্ব দৰবাৰত এটা মানে ভাল এটা নাম মানে কঢ়িয়াই আনিবলৈ সক্ষম হৈছে এইটো আমি অনুমান কৰিব পাৰিছোঁ। আঘাত তেওঁলোকে মানে পৰি যোৱাতে অলপমান দুখ পাইছে হাতত, এনেকুৱা এনে বেছি জখম হোৱা নাই আৰু এনে ঠিকে আছে বুলি কৈ তেওঁলোকে ইয়াৰ পৰা মানে ৰাওনা হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।